কবলে বাজে যোৱা 8 সেপ্টেম্বৰ যে করুণ দুর্ঘটনা হৈছিল ফেৰী দুর্ঘটনা নিমাতী ঘাটত আৰু হে নিমাতী ঘাটত এতিয়া লকে তিনিজন ব্যক্তি নিখোজ হৈছিল তাৰে দুজন ব্যক্তি মৃত্যু ঘটিছে আৰু এজন ডক্টৰ বিক্ৰমজিৎ বৰুৱাৰ কিন্তু ভিতৰতে হেতালকে পোৱা নাই কিন্তু তাৰ পিছতো কেন্দ্রীয় মন্ত্রী বা অসমৰ মুখ্যমন্ত্রী ডাঙৰিয়া আহিছিল অসমৰ মুখ্যমন্ত্রী ডাঙৰিয়া যেটো ফৌজদাৰী গোচৰ ভিত্তিত ছজনক আটক কৰা হৈছে তাতে মাজুলীতো তিনিজনৰ যি টিপকাই নামৰ যিখন ফেৰী আছিল তেওঁৰ পৰা তিনিজনক আটক কৰা হৈছে এতিয়া ৰামেশ্বৰ তেলী ডাঙৰিয়া আছে তেখেতৰ পৰা জানিব বিচাৰিম দাদা যি কৰুণ ঘটনা ঘটিলে অসমৰ মুখ্যমন্ত্রী ডাঙৰিয়া আহি গ'ল আহি যোৱাৰ পিছত ছজনক আটক কৰে অতি ক্ষিপ্ৰতাৰে কামখিনি কৈছে যি কৰুণ ঘটনা এই অসমত হয়তো প্ৰথম হ'ব পাৰে আৰু কি ক'ব আপুনি হয় মই সেই সময়ত দিল্লীত আছিলোঁ যিটো সময়ত ঘটনাটো ঘটিছিল আৰু কোনোবাই লাইভ দেখুৱাই আছিল আৰু তেতিয়া যিটো চিঞৰ বাখৰ শুনিছিলোঁ মই ভাবিছিলোঁ চাগে বহুত মানুহ কিজানি ডুবিছে নেকি দুখ পাইছিলোঁ আৰু লগে লগে মই বন্ধ কৰিছিলোঁ মই চাব পৰা নাছিলোঁ তাৰপিছত গম পালোঁ ইতিমধ্যে দুজন মৃতৰ ইতিমধ্যে আপোনালোক জানে যে এজন মেডিকেলত এজন আমি নৈত মানে বিশ্বনাথত পাইছোঁ আৰু আমাৰ বিকাশ বৰুৱা ন বিক্ৰমজিৎ বৰুৱা তেওঁক ইতিমধ্যে ডেড বডিটো আমি পোৱা নাই তো এই তিনিজন ইতিমধ্যে ভাবিছোঁ যে ভগৱানে কৰক যিজন ডক্টৰ তেওঁ ছাৰ্ভিচ কৰে মাজুলী ফালে আহি আছিল আৰু তেওঁ জনামতে সাঁতুৰিবও জানিছিল কিন্তু দুৰ্ভাগ্য ঈশ্বৰে যিটো ভাবে সেইটোৱে হয় তো সেই ডেড বডিটোৰ কাৰণে ইতিমধ্যে প্ৰকাশনৰ ফালৰ পৰা এতিয়াও অনুসন্ধান অব্যাহত আছে আৰু ডিচিৰ লগত মই বহিছিলোঁ এই কিছু সময়ৰ আগতে আমাৰ মাজুলীৰ আৰু যোৰহাটৰ আৰু তেওঁলোক কৈছোঁ ডক্টৰক বিচাৰিবৰ কাৰণে যাতে অনুসন্ধানটো বন্ধ কৰিব নালাগে আৰু তেওঁৰ পৰিয়ালো আশা কৰি আছে চৰকাৰৰ যোগেদি অনুসন্ধান কৰক যদি জীয়াই আছে জীৱিত অৱস্থাত পাওঁ বা মৃত্যু হৈছে তো মৃত্যুত অৱস্থাত পাওঁ সেইকাৰণে প্ৰশাসনৰ লগত মই বহিছিলোঁ আৰু কৈছিলোঁ যে আপোনালোক অব্যাহত ৰাখক অনুসন্ধানটো আৰু আজি দেখিছোঁ দুখন এইটো কি বুলি কয় ৰপেক্স এখন যোৱাও দেখিছোঁ এখন অহাও দেখিছোঁ আৰু আমি ভাবিছোঁ কিছুদিন এই ৰপেক্সে চলিব কাৰণ চৰকাৰৰ সা সুবিধা যিখিনি দিব লাগে গোটেইখিনি আছে মই ইতিমধ্যে ৰপেক্সত উঠি চাইছোঁ আৰু ইয়াৰ যিসকল পৰিচালনা কৰে তেওঁলোকৰ লগত কথা পাতিছোঁ 12 মানুহ এই ৰপেক্সত আছে আৰু এখনত 12 মানুহ ইতিমধ্যে ইয়াত নিয়োগ হৈ আছে আৰু আমি ভাবিছোঁ চৰকাৰৰ হয় আৰু চৰকাৰৰখিনি চলক আৰু ইতিমধ্যে আপোনালোক গম পাইছে যিটো ডুবিছে যিটো নাও তেওঁৰ ইতিমধ্যে কেইবাজনক ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা তেওঁলোকক সোধপোছৰ কাৰণে তেওঁলোকৰ ওপৰত এটা কেছ ইতিমধ্যে এণ্টি কৰা হৈছে আৰু গ্ৰেপ্তাৰ কৰা হৈছে নিশ্চয় আপোনালোক দেখা পাইছে আৰু চৰকাৰে ইতিমধ্যে কৈছে যে যিসকল যদি সেই নাওখনত যদি যিখিনি সা সুবিধা আছে নাই তেতিয়াহ'লে নিশ্চয় দায়ী তেওঁ হ'বই সেই নাৱৰ মালিক আৰু সেইকাৰণে তেনেধৰণৰ ব্যৱস্থা ইতিমধ্যে হাতত লোৱা হৈছে আৰু চৰকাৰৰ ফালৰ পৰা কোৱা হৈছে যিসকল ইয়াত মৃত্যু হৈছে তেওঁলোকক ইতিমধ্যে ক্ষতিপূৰণ দিয়াৰ কথা কোৱা হৈছে যিসকল আহত হৈছে মানে মেডিকেলত আছিল নিশ্চয় আপোনালোক গম পাইছে তেওঁলোকৰ কাৰণেও আমি চৰকাৰে কিবা কৰিব পৰা যায়নি এইখিনি কথাও আছে ইয়াত আৰু আমি ভাবিছোঁ যে সিপাৰত যথেষ্ট দোকান আছে কাৰণ ঘটনাটো ঘটি যোৱা আজি 2-3 দিন 4 দিনেই হৈ গ'ল কাৰণ সেই দোকানৰ বস্তুবিলাক ইতিমধ্যে শেষ হ'বলৈ আৰম্ভ কৰিছে আৰু নিশ্চয় জীয়াই থাকিবৰ কাৰণে খাবই লাগিব সেইকাৰণে মাল যোৱাৰ ব্যৱস্থাও ইতিমধ্যে কৰিবৰ কাৰণে মই চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াক অনুৰোধ জনাইছোঁ কেনেকৈ আমাৰ যিসকল তাত বেপাৰী আছে দোকানী আছে তেওঁলোকৰ বস্তুসমূহ কেনেকৈ নিব পৰা যায় তাৰ কাৰণে চিন্তা কৰিবৰ কাৰণে কোৱা হৈছে তাৰ মাজতে এটা কথা হৈছে আমি প্ৰাগ নিউজে আগতো নিউজ প্ৰকাশ কৰিছিলোঁ যে যিখিনি লাইফ জেকেট তাত দুটা বা চাৰিটা পুৰণা লাইফ জেকেট দেখা যায় কিন্তু একমাত্ৰ প্ৰাগৈ আমি দেখিছোঁ এটা গুদামত লাইফ জেকেট ভৰ্তি হৈছিল চোৰ গ'লে বুদ্ধি বৰষুণ গ'লে জাপি নিছিলে ঘটনাটো ঘটিছে যেতিয়া এই ঘটনাটো ঘটি গ'ল ঘটি যোৱাৰ পিছত প্ৰত্যেকজন মানুহে যাত্ৰীয়ে কৈছে মই আমি প্ৰাগ নিউজে কোৱা নাই যে প্ৰথমবাৰৰ কাৰণে আমি লাইফ জেকেট পাইছোঁ সেই লাইফ জেকেটখিনি আপোনাৰ এটা গুদামত আছিলে সেই ক্ষেত্ৰত আপুনি কেন্দ্ৰীয় মন্ত্ৰী হিচাপে কি ক'ব কাৰণ মানুহৰ মৃত্যু হোৱাৰ পিছত এইখিনি হ'লেতো নহ'ব মই DC 2 DC লগত কথা পাতিছিলোঁ আৰু তেওঁলোক কৈছিলে যিদিনাখন ঘটনাটো ঘটিছিল তাত দেখিছিলোঁ বহুত মানুহ জেকেটটো হাতত লৈ অহা কোনো দেখা নাছিলোঁ নিজৰ বেগটো লৈহে জীৱনটো বচাবলৈ আৰু বেগটোত কিবা আছে যদি তাৰ ইম্পৰ্টেণ্ট বস্তু সেইটো লৈহে তেওঁলোক বামলৈ উঠা দেখা পোৱা গৈছিল আৰু মই ভাবোঁ যে আজি যিখনত আমি থিয় হৈছোঁ যিটো আমি ৰপেক্স কি ৰপেক্স জাহাজটোত ইতিমধ্যে যিসকল পৰিচালনা কৰিছে তেওঁলোক ইতিমধ্যে মই মোৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ যে মই কৈছোঁ যি মানুহে ইয়াত লাইফ জেকেট নিপিন্ধিব তেওঁক নাৱৰ পৰা নমাই দিয়াৰ ব্যৱস্থা কৰিব লাগে আৰু তেওঁলোক এনাউন্স কৰিব লাগিব উঠাৰ সময়ত যে আমি কি কি সাৱধান
সাৱধানতা অবলম্বন কৰিব লাগে, এই কথাও তেওঁলোকে মাইকৰ যোগেদি মানুহখিনিক ক'ব লাগিব, এই কথাও কৈছোঁ। আৰু নিশ্চয় আশা ৰাখিছোঁ এইখন চৰকাৰী হয় আৰু নিশ্চয় যিসকল ইয়াত উঠিব প্ৰায় তেওঁলোক কৈছে 220 জনলৈকে আমি মানুহ আনিব পাৰিম। আজি যিখন থিয় হৈ আছে এইটো 194 জন ইতিমধ্যে আহিছে এখনত আৰু 6খন গাড়ী আহিছে বুলি কৈছে। সেইকাৰণে 220লৈকে ইতিমধ্যে মানুহ আহিব পাৰিব আৰু মই ভাবিছোঁ আমাৰ যিসকল যাত্ৰী তেওঁলোকে আমাৰ বান্ধি দিয়া যিখিনি নিয়ম আছে নিয়মখিনি যাতে তেওঁলোক পালন কৰে তাৰ কাৰণে মই বিশেষভাৱে অনুৰোধ জনাইছোঁ। এক মানে ইঞ্জিন চালিত যিবোৰ বন্ধ যিবোৰ হেৰি চলিছিলে সেইবোৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰে কৈ গৈছে একযুক্ত মানে মেচিন যিখিনি চলে ফেৰী সেইখিনি চলিব নোৱাৰিব, 2 মেচিনযুক্ত মানে ফেৰী চলিব লাগিব। এটা কথা ডাঙৰ কথা হৈছে যে ৰ' পেক্সকেইখন 2-3 মাহৰ আগতে উদ্বোধন কৰা হৈছিলে, উদ্বোধন কৰাৰ পিছতো যিসমূহ ব্যক্তিগত ইয়াত যিটো নেক্সাছ চলি আছে অকল আমি অকল প্ৰাগেগত গোটেই সংবাদ মাধ্যমে আমি বাতৰি প্ৰকাশ কৰিছিলোঁ, সেই যে যিখিনি ৰ' পেক্স চলিব যে 3-4 মাহ হ'ল ইয়াত পৰি আছিলে, স্থানীয় লোকে কৈছিলে যে ইয়াত তেলৰ অভাৱ, ইয়াত টেকনিচিয়ানৰ অভাৱ। যেতিয়া ঘটনাটো ঘটি গ'ল তেতিয়া ৰ' পেক্স চলিবলৈ ল'লে, তেলৰ অভাৱ নহ'ল, সেই ক্ষেত্ৰত কি ক'ব আপুনি কেন্দ্ৰীয় পেট্ৰলিয়াম মন্ত্ৰী, সেই ক্ষেত্ৰত কি ক'ব? চাওক, প্ৰথম কথা হ'ল এই ৰ' পেক্সখন এবাৰ মাজুলীলৈ যাবৰ কাৰণে প্ৰায় 50 লিটাৰ তেল লাগে, তাত 2টা ইঞ্জিন আছে, 50 লিটাৰ তেল তেওঁলোক দৰকাৰ হয়। আৰু আহোঁতে কম হয় বুলি ক'লে 12.5 নে কিমান মিনিটকে তেল দৰকাৰ হয়। তো মই ভাবিছোঁ তেলৰ কাৰণে কোনো অসুবিধা হোৱা নাই, হয়তো কিবা আমাৰ লগত যোগাযোগ অসুবিধা হৈছে বা ইমান মানুহ একেলগ পোৱাটো অসুবিধা হৈছে, তেনেধৰণৰ কাৰণ হয়তো চলা নাছিলে। এইটো কথা মই বিতংভাৱে ক'ব নোৱাৰিম কাৰণ মই তেওঁলোকৰ পৰা সোধাৰ পিছতে কথাটো বিতংভাৱে আপোনালোকক ক'ব পাৰিম। কিন্তু ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈছে এতিয়া যিসকল জাহাজ চলিব সেই জাহাজবিলাকত যাতে ডাবল ইঞ্জিন কথা কোৱা হৈছে, আৰু এটা ইঞ্জিন বঢ়াবৰ কাৰণে 10 লাখ টকা খৰচ হয়। আৰু চৰকাৰে কৈছে যে আমি 75%লৈকে ইতিমধ্যে ছাবচিডি দিম, এই কথাও ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছে। আৰু মই আশা ৰাখিছোঁ নিশ্চয় আহি থকা দিনকেইটাত যাতে প্ৰত্যেক নাৱত যাতে 2টা ইঞ্জিন হয় আৰু আমি চৰকাৰে যি কৈছোঁ সেইটো যাতে ফলো কৰে, তাৰ কাৰণে মই বিশেষভাৱে নাৱৰ লগত জড়িত সেইসকল ব্যক্তিক মই অনুৰোধ জনাব বিচাৰিছোঁ। আৰু এটা কথা অভিযোগ আছে IWTৰ, আমি জানো আমি RTO মাৰিছিলোঁ, ধৰক নিমাতীটো কমলাবাৰী নিমাতীটো অফলামুখৰ 121 জন কৰ্মচাৰী আছে, কিন্তু ইয়াত দেখা যায় 20 জন। যেতিয়া অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া যে ইয়াত তদন্ত হ'ব লাগে বুলি কয় তেতিয়া কিন্তু বিষয়াসকল ইয়াত আহি উপস্থিত হ'ল, তাৰ আগতেই বিষয়াসকল ক'ত গ'ল সেই সিদ্ধান্ত আপোনালোকে, আপুনি যিহেতু কেন্দ্ৰীয় মন্ত্ৰী সেইকাৰণে আপুনি সুধিবই লাগিব। অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আহি গোটেই বস্তুটো তদন্ত কৰিলে, যিহেতু জল পৰিবহণ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আহিলে, আজি আপোনাক পাইছোঁ, আপোনালোকে এইটো সবলভাৱে এইটো যাতে এটা এটা তদন্ত হ'ব লাগে সেই ক্ষেত্ৰত আপোনালোকে কি ধৰে ক্ষিপ্ৰতাৰে বস্তুটো ল'ব? নিশ্চয়, মই যোৱাকালি গুৱাহাটীতে আছিলোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে আছিলোঁ আমি এখন সভাত, আৰু তেওঁ তেতিয়া কৈছিল যে আপুনিও কেন্দ্ৰীয় মন্ত্ৰী হিচাপে এবাৰ গৈ চাব লাগে যে বৰ্তমান কি পৰিস্থিতি, যেনেকৈ আজি আমি চলাবলৈ বাধ্য হৈছোঁ কাৰণ সিপাৰৰ মানুহখিনি যথেষ্ট অসুবিধা হৈছে, য'ত মই ইতিমধ্যে আপোনাক কৈছোঁ যে আমাৰ তাত দোকান চোকান এইবিলাক আছে, কাৰণ আজি যদি তাত আমাৰ খোৱা সামগ্ৰীবিলাক যদি নাযায় তাৰ মানুহবিলাক যথেষ্ট কষ্ট পাব, ঘটনা এটাটো ঘটি গ'ল সেইবুলি আমি তাত থকা লাখ লাখ মানুহৰ কথাটো চিন্তা কৰি নিশ্চয় এইখিনি মানিছোঁ। IWTৰ যিখিনি কৰ্মচাৰী তেওঁলোকৰতো দৰমহা পাই আছে, দৰমহা পাইছে 121 জন কৰ্মচাৰীৰ ভিতৰত 20 জনে ইয়াত কৰ্মচাৰী, সদায় আমি সংবাদ মাধ্যমে দেখুৱাইছোঁ ঘটনাৰ পিছতহে এইখিনি উপস্থাপন হৈছে, কিন্তু যে এই এই 100 জন যে নাহে সেইটো ক্ষেত্ৰত আপোনাৰ কি ব্যৱস্থা? নিশ্চয় আপুনি কোৱা কথাত মই জনা নাছিলোঁ, কিন্তু আপোনাৰ যোগেদিহে গম পাইছোঁ কথাটো যে আমাৰ ইয়াত 100 জন মানুহ থাকিব লাগে কিন্তু 100 জন মানুহ ইয়াত নাই। নিশ্চয় বিষয়টো ইতিমধ্যে চন্দন পাটোৱাৰী ডাঙৰীয়াও আছে, তেওঁকো এই বিষয়টো মই অৱগত কৰাম আৰু মই 17 তাৰিখে মুখ্যমন্ত্ৰী ডাঙৰীক লগ পাম, তেওঁ মই বিতংভাৱে তেওঁক এই কথাবিলাক গোটেইখিনি আপুনি কোৱা কথাখিনি আৰু কেইবাজনো মোক 2টামান প্ৰশ্ন কৰিছিল তাৰ উত্তৰটো নিশ্চয় আমি পাবৰ কাৰণে চেষ্টা কৰিম আৰু মুখ্যমন্ত্ৰীক এই বিষয়বিলাক মই অৱগত কৰাম। হয়, ৰামেশ্বৰ তেলী ডাঙৰে কৈছে যে শক্তিশালীভাৱে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ যিটো নেক্সট চাৰ্জ যিখিনি ব্যক্তিগতকৰণ ফেৰী ইয়াত চলি আছিলে, এই ঘটনাটো সংঘটিত হ'ল 8 ছেপ্টেম্বৰত, যিখিনি চৰকাৰী ফেৰী ৰ' পেক্স ৰ' কিন্তু ইয়াত বন্দী হৈ থাকে, হয়তো এটা বস্তু বিকল হৈ বা তেল নথকাৰ ব্যৱস্থাটো কৰে আভ্যন্তৰীণ জলপৰিবহণ বিভাগে। 121 জন কৰ্মচাৰীৰ ভিতৰত 20 জন কৰ্মচাৰীয়ে কাম কৰে কিন্তু 100 জন কৰ্মচাৰীয়ে কাম নকৰে। এতিয়া শক্তিশালীভাৱে এই পদক্ষেপ গ্ৰহণ কৰিবলৈ কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী ডাঙৰীয়া আৰু জিলা জলপৰিবহণ মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই এইটো তদন্ত কৰিবলৈ দিছে আৰু এই তদন্তত যাতে কোনো ত্ৰুটি নাথাকে তেওঁলোকে অতি শক্তিশালীভাৱে কেন্দ্ৰীয় চৰকাৰৰ লগত কথা পাতিব আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগত কথা পাতিব আৰু যাতে এই মাজুলীবাসীৰ লগত যাতে হেতালি খেল নেখেলে সেই ব্যৱস্থাটো তেওঁলোকে গ্ৰহণ কৰিব বুলি আমাক প্ৰকাশ কৰিছে প্ৰাগ নিউজত।